kami akan cari gambo, alu, dan romobika. Jadi, kami akan cari gambo budi kuat lagi lagi kami jadi boleh ibu. Amar kami akan tu kor pura aisy. Jadi, kami pertama jadu kami hidup aisy. Amar prasin maratio arjab akar pura kami akan berhenti aisy. দে অসমীয় ভাষাৰ জন্ম বুলি কোৱাৰ লগে লগে ভাৰতীয় আৰ্য ভাষাৰ কথা আমাৰ আহি পৰিব ভাৰতীয় আৰ্য এই ভাৰতীয় আৰ্য ভাষা বুলি কোৱাৰ লগে লগে কিন্তু আমি জানিম যে আমাৰ প্ৰাচীন ভাষা আছিল কি আমাৰ প্ৰাচীন ভাষা আছিল বেদৰ ভাষা যাক আমি বৈদিক সংস্কৃত বুলি কৈছিল এটো আছিল বৈদিক সংস্কৃত কিন্তু ভাষাৰ এটা স্বভাৱ আছে আৰু সেই স্বভাৱটো হ'ল কি ভাষাই সদায় সৰলতাৰ পিনে গতি কৰে মানে আমি যেতিয়া ঘৰত কথা কওঁ ঘৰত কথা কওঁতে এজনী ছোৱালীৰ নাম নিৰঞ্জনা তাইক আমি কি বুলি মাতো নীলা কিয় নিৰঞ্জনা বুলি আমি নামাতো তাৰ কাৰণটো হৈছে কি আমি সহজ কৰি লওঁ মানে সৰলতাৰ ভাষালৈ গতি কৰি দিওঁ মেঘৰঞ্জনী তাইক মেঘামণি মাতিলো বা মেঘ বুলি মাতিলো তাতে আমি সহজ কৰি লওঁ এইটো ভাষাৰ প্ৰতিটো ভাষাৰে এটা চিৰন্তন স্বভাৱ গতিকে কি হ'ল বৈদিক ভাষাও ইমান জটিল যাৰ ফলত কি হ'ল আমাৰ প্ৰত্যেকৰে মনত এটা ধাৰণা জন্মিলে যে ইমান টান টান ভাষা এটা কেনেকৈ কম কেনেকৈ আমি ধৰি লওঁ আমি কেনেকৈ উচ্চাৰণ কৰিম ভোকৰে আমাৰ উচ্চাৰণো নহয় ঠিকমতে লাউৰ পুলি লৰাইৰো নহেন হৈ যায় আমাৰ অলপ পালন হৈ যায় যি নহওক গতিকে এই বৈদিক সংস্কৃতক আমি কি কৰিলোঁ সৰলীকৃত কৰিলোঁ মানে সহজ কৰি ল'লোঁ আৰু এই সহজ কৰি লোৱাৰ ফলত এটা নতুন ভাষাৰ জন্ম হ'ল যাৰ নাম হ'ল লৌকিক সংস্কৃত লৌকিক সংস্কৃত আৰু ইয়াত ইয়ে হ'ল প্ৰকৃততে সংস্কৃত ভাষা এই যিটো আজিকালি আমি যিটো সংস্কৃত ভাষা ক'লোঁ এইটো হ'ল কি লৌকিক সংস্কৃত তাৰ আগতো কিন্তু এটা সংস্কৃত আছিলে সেইটো আছিল বেদৰ সংস্কৃত অৰ্থাৎ বেদৰ যিটো ভাষা এই বেদৰ ভাষাৰ লগত আমাৰ এতিয়া ক্লাছবিলাকত আমাৰ যি মানে আমি 8-9 মানৰ পৰা পাওঁ সংস্কৃত এই সংস্কৃতৰ মিল নাই এইটো হৈছে আমাৰ সহজ সংস্কৃত ভাষা লৌকিক সংস্কৃত কিন্তু বেদৰ যিটো ভাষা সেইটো ইয়াতকৈ বহুগুণে জটিল আকৌ কি হ'ল কাকতান্ত বহুতে সেই সংস্কৃত ভাষাটোৱে উচ্চাৰণ কৰিবই নোৱাৰিলোঁ গতিকে এই লৌকিক সংস্কৃতকো টান যিসকলে পালে তেওঁলোকে আকৌ ভাষাটো চেঞ্জ কৰি ল'লে আকৌ তাকে সৰলীকৃত কৰিলে সহজ কৰি ল'লে যাৰ ফলত আমাৰ কি হ'ল ভাৰতীয় আৰ্য ভাষাৰ পৰাই এটা অংশ লৌকিক বৈদিক সংস্কৃতৰ জন্ম হ'ল সংস্কৃতৰ পৰাই লৌকিক সংস্কৃতৰ জন্ম হ'ল তাৰপিছত আমাৰ জন্ম হ'ল লৌকিক সংস্কৃতৰ পৰা পালি প্ৰাকৃত কিয়ৰে আহিল পালি প্ৰকৃত লৌকিক সংস্কৃত যিসকলে টান পায় উচ্চাৰণ কৰিব নোৱাৰে অৰ্থ বুজি নাপায় তেওঁলোকে কি কৰিলে এটা নতুন সেই লৌকিক সংস্কৃত ভাষাৰ আধাৰতে ভাষাৰ জন্ম দিলে যাক আমি নাম দিছোঁ পালি যাক আমি নাম দিছোঁ প্ৰাকৃত পালিটো কিন্তু অলপ আগৰ ভাষা মানে কি লৌকিক সংস্কৃতৰ পাছতে পালিৰ জন্ম পালিৰ পাছতে কিন্তু প্ৰাকৃত আহিছে প্ৰাকৃত আগৰ অহা নাই পালিৰ পিছত প্ৰাকৃত মানে এতিয়া আমি কওঁ কি বৈদিক সংস্কৃত লৌকিক সংস্কৃত তাৰ পিছৰ স্তৰটো হ'ল পালি আৰু তাৰ পিছৰ স্তৰটো হ'ল প্ৰাকৃত যাক আমি একেলগে মধ্য ভাৰতীয় আৰ্য ভাষাৰ স্তৰ বুলি কৈছোঁ পালি প্ৰাকৃত গতিকে এই যি দুটা আমাৰ স্তৰ বৈদিক সংস্কৃত আৰু লৌকিক সংস্কৃত এইটো হৈছে আমাৰ প্ৰাচীন ভাৰতীয় আৰ্য ভাষা প্ৰাচীন ভাৰতীয় আৰ্য ভাষা গতিকে প্ৰাচীন ভাৰতীয় আৰ্য ভাষা বুলি ক'লে আমাৰ কোন দুটা ভাষা পৰিব বৈদিক সংস্কৃত ভাষা আৰু লৌকিক সংস্কৃত তাৰ পিছৰ যিটো স্তৰ পালোঁ আমি পালি প্ৰাকৃত এইটো হ'ল আমাৰ মধ্য ভাৰতীয় আৰ্য ভাষা মধ্য ভাৰতীয় আৰ্য ভাষা
এটা পালি ভাষাত রচিত এখন গ্রন্থ পালি ভাষাত রচিত এখন গ্রন্থৰ নাম এটা বুদ্ধদেৱে আমাৰ যি ধৰ্ম প্ৰচাৰ কৰিছিল বৌদ্ধ ধৰ্ম এই বৌদ্ধ ধৰ্ম প্ৰচাৰ কৰোঁতে তেওঁ যিবিলাক গ্ৰন্থক আধাৰ হিচাপে লৈছিল মূল গ্ৰন্থ হিচাপে লৈছিল সেই গ্ৰন্থবিলাক আছিল পালি ভাষাত বৌদ্ধ ধৰ্মৰ মূল গ্ৰন্থখনৰ নাম কি আছিলে ত্ৰিপিটক এই ত্ৰিপিটকক তিনিটা ভাগত ভাগ কৰা হৈছে সেইকাৰণে কৈছে ত্ৰিপিটক তিনিখন পিটক সেই তিনিখন পিটক কি কি আছিলে সুত্তপিটক বিনয় পিটক আৰু অবিধম্ম পিটক এই তিনিখন পিটকৰ সমষ্টি কাৰণে এই ধৰ্মগ্ৰন্থখনক ত্ৰিপিটক নাম দিয়া হৈছে পালি গ'ল পালি ভাষাটোক আকৌ কি কৰিলে এচামে টান পালে তাকো আকৌ এচামে কি কৰিলে নহয় ইয়াতকৈ আৰু সহজ কিবা ভাষা কৰিব সৃষ্টি কৰিব নোৱাৰিলে জন্ম দিব নোৱাৰিলে এইবুলি তেওঁলোকে কি কৰিলে সেই পালি ভাষাটোকে সৰলীকৃত কৰি সহজ কৰি আন এটা ভাষাৰ জন্ম দিলে যাক আমি কৈছোঁ প্ৰাকৃত ভাষা এই প্ৰাকৃত ভাষাৰ আকৌ কেইবাটাও স্তৰ আছে কি কি আছিলে আমাৰ যিসকলৰ অসমীয়া মেজৰ আছে তেওঁলোকে ভালকৈ জানে কি কি আছিলে আদি প্ৰাকৃত অন্ত প্ৰাকৃত আকৌ আমাক কেইটামান ভাগত ভাগ কৰাইছে প্ৰাকৃতবিলাকক নাম অনুসৰি ঠাই অনুসৰি কি কি আছিলে সেইকেইটা মহাৰাষ্ট্ৰীয় প্ৰাকৃত সৌৰহেণী প্ৰাকৃত মাগধী প্ৰাকৃত ঐখাচী প্ৰাকৃত গতিকে এনেকৈ আমাক কেইবাটাও প্ৰাকৃতত ভাগ কৰি দিয়া আছে এই প্ৰাকৃত যিখিনি ভাষা এই প্ৰাকৃত ভাষাত ৰচিত গ্ৰন্থখিনি আমাক লাগিব এই প্ৰাকৃত ভাষাত লিখা গ্ৰন্থ হৈছে এখন কি হালৰ গাথা সপ্তহতী হাল হাল বুলি এজন বিখ্যাত ৰচক আছে তেওঁৰ গাথা সপ্তহতী গাথা সপ্তহতী তাৰপিছত আছিল ৰাজশেখৰৰ কৰ্পূৰ মঞ্জৰী আহি থাকে এইটো ৰাজশেখৰে লিখা গ্ৰন্থখনৰ নাম কৰ্পূৰ মঞ্জৰী কৰ্পূৰ মঞ্জৰী লেখক ৰাজশেখৰ কৰ্পূৰ মঞ্জৰী কি হল এটা অৱস্থাত আমাৰ কি হল প্ৰাকৃত ভাষাকো এচামে টান পালে তাকো আকৌ সৰলীকৃত কৰিলে এই প্ৰাকৃতৰ এটা ভাগ হল কি এটা ভাগ পালো আমাৰ কি মাগধী প্ৰাকৃত পাইছিলনে সৌৰহেণী মহাৰাষ্ট্ৰী ঐখাচী মাগধী অৰ্ধমাগধী ইয়াৰ যিটো মাগধী প্ৰাকৃত আছে ইয়াৰ এটা অংশ ভাগ যিটো মাগধী প্ৰাকৃত এই মাগধী প্ৰাকৃতৰ পৰাই আমার অসমীয়া ভাষাটোর জন্ম হওয়া বলে বেশিরভাগ পণ্ডিতে কব খুঁজে ডক্টর বিয়ারসন ডক্টর বাণীকান্ত কাকতি এওলোক দুজনে সবল যুক্তি দাঙি ধরেছে যে তেওঁলোকে কৈছে যে অকল মাগধী প্ৰাকৃতৰ লক্ষণে আমার অসমীয়া ভাষাত আছে আর এই মাগধী প্ৰাকৃতৰ লক্ষণ থকা ভাষা হৈছে কি কি অসমীয়া বঙলা উড়িয়া মৈথিলি মগহী আৰু ভোজপুৰী অসমীয়া বাংলা উড়িয়া মগহী মানে মগধী মগধ অঞ্চলৰ ভাষা ভোজপুৰী ইত্যাদি এইবিলাক ভাষা ক'ৰ পৰা জন্ম হৈছে ডক্টৰ বাণীকান্ত কাকতিৰ মতে মাগধী প্ৰাকৃতৰ পৰাই জন্ম হৈছে অসমীয়া ভাষাটোও মাগধী প্ৰাকৃতৰ পৰা জন্ম হৈছে আকৌ বঙালী ভাষাটোও মাগধী প্ৰাকৃতৰ পৰা জন্ম হৈছে তাৰ মানে কি অসমীয়া ভাষা আৰু মাগধ মানে বাংলা ভাষা এই দুইটা ভাষাৰ মাজত কিবা এটা ৰিলেশ্যন আছে যিহেতু দুইটাৰ মূল হৈছে কি মাগধী প্ৰাকৃত দুইটাৰ জন্মদাতা হৈছে মাগধী প্ৰাকৃত নিশ্চয় দেখোন দুইটাৰ মাজত কিবা নহয় কিবা লক্ষণ আছে মানে অসমীয়াৰ লগত কিবা বঙলাৰ সাদৃশ্য আছে আৰু বঙলাৰ লগতো অসমীয়াৰ সাদৃশ্য থাকিবই লাগিব
ঠিক তেনেকে উড়িয়াৰ লগত অসমীয়াৰ সাদৃশ্য আছে, অসমীয়াৰ লগত উড়িয়াৰ সাদৃশ্য আছে। এতিয়া অসমীয়া ভাষাৰ জন্ম স্তৰ যিটো, সেই স্তৰৰ কথাখিনি আমি জানিব লাগিলে প্ৰথমে জানিব লাগিব আমাৰ ভাৰতীয় আৰ্য ভাষাৰ স্তৰৰ পৰা। কোৱেশ্চনটো এনেকৈ উঠিব পাৰে, ভাৰতীয় আৰ্য ভাষাৰ স্তৰ কেইটা? আমি জানিব লাগিব ভাৰতীয় আৰ্য ভাষা বুলি ক'লে ভাৰতীয় আৰ্য ভাষাৰ স্তৰ হৈছে মুখ্যতঃ তিনিটা। এই তিনিটা হৈছে প্ৰাচীন ভাৰতীয় আৰ্য, মধ্য ভাৰতীয় আৰ্য আৰু নব্য ভাৰতীয় আৰ্য বা আধুনিক ভাৰতীয় আৰ্য ভাষা। লিখিব দৰকাৰ নাই। ভাৰতীয় আৰ্য ভাষাৰ স্তৰ কেইটা? ইমানত প্ৰশ্ন কৰি লিখিব নালাগে দেই, বেছি কম সময়ত বেছি কথা মনত ৰাখিব লাগিব। গতিকে এনেকে লিখি ৰাখিবা, তুমি নাম্বাৰ ওৱান কৰা, নাম্বাৰ ওৱান লিখা ভাৰতীয় আৰ্য ভাষাৰ স্তৰ তিনিটা বুলি লিখা, আৰু কওঁ কি সেই তিনিটা কি কি চাইড লগে লগে লিখি দিয়ে। এবাৰ ভাৰতীয় আৰ্য ভাষাৰ স্তৰ কেইটা লিখিবা, কি কি সেই বুলি লিখি থাকিবা, আকৌ ভাৰতীয় আৰ্য ভাষাৰ স্তৰ অমুক অমুক অমুক, এনেকে হ'লে সময় নষ্ট হ'ব। প্রাচীন ভারতীয় আর্য ভাষার স্তর কেইটা? প্রাচীন ভারতীয় আর্য ভাষার এইবার প্রাচীন ভারতীয় আর্য ভাষার স্তর হল দুটা, এই দুটা হল বৈদিক সংস্কৃত আর লৌকিক সংস্কৃত। নেক্সট, মধ্য ভারতীয় আর্য ভাষার স্তর কেইটা? দুটা একেলগে জড়িত হয়ে আছে। মধ্য ভারতীয় আর্য ভাষার স্তর বলে কলে আমি দুটা মনলৈ আনিব লাগিব, সেই দুটা হৈছে, এটা হৈছে পালি আৰু এটা হৈছে প্ৰাকৃত। বৈদিক সংস্কৃত আর লৌকিক সংস্কৃত। নেক্সট কোয়েশ্চন, কোনটো প্রাকৃতৰ পৰা অসমীয়া ভাষাৰ উদ্ভৱ হৈছে? এনেকে লিখি দিয়া, অসমীয়া ভাষাৰ উদ্ভৱ হৈছে মাগধী প্রাকৃতৰ পৰা, এটা লাইন। অসমীয়া ভাষার উদ্ভব হয়েছে মাগধী প্রাকৃতর পর। ধরব পড়া নাই, মানে কেন লিখব খুঁজছি গম পো নাই, পাইছে না তাই? কিনা থাকিলে কোনে হল একদম, মানে মই কোনো ব্যতিক্রম নহয়, শিকাইছো মানে ময়ও শিকিম তোমালোকর পর। ইয়াত মানে শিকাজনের শিকারুসকলে এনেকে ভাবিব লাগিব কি ময়ও তোমালোকৰ কাৰণে ব্যতিক্ৰম নহয়, তোমালোকৰ মোৰ কাৰণে ব্যতিক্ৰম নহয়, কোনো সন্দেহ ৰাখিব নালাগে। মাগাড়ি প্ৰাকৃত আৰু এই মাগাড়ি প্ৰাকৃতৰ পৰা উদ্ভৱ হোৱা ভাষা কেইটা কি কি? মাগাড়ি প্ৰাকৃতৰ পৰা উদ্ভৱ হোৱা ভাষা অসমীয়া, বাংলা, উড়িয়া, মৈথিলি, মগহী, ভোজপুরি। মানে এটা অসমীয়া ভাষার জন্ম বৃক্ষডাল পাল, বাপেক বাপেক হল ভারতীয় আর্য আর তার সন্তান হল মাতো নাই, মাতো মুছে নাকি বোধ হয়, আমি ইয়ালে মাত বেশি না থাকবো। এটা এইখিনি কথা আমি জানিব লাগিব প্রথম কথা। নব্য ভারতীয় আর্য ভাষা বলি কোথায় আমার এই আহিল অসমীয়া, বাংলা, উড়িয়া, মৈথিলী, মগহী, ভোজপুরি, এত যত যেমন আহিলে এইটা নব্য ভারতীয় আর্য। এই যে শেষ মাগধী প্রাকৃতর পৰা জন্ম হল সেইকেইটা ভাষা হল কি? নব্য ভারতীয় আর্য। নব্য মানে আধুনিক, নতুন। এতিয়া আহিলে আমাক অসম নামটো আমাৰ কেনেকে উৎপত্তি হল,
নব্য ভারতীয় আর্য ভাষার ভাষা কেটা কি নব্য ভারতীয় আর্য ভাষা বলি মানে কোন কেটা ভাষা বলি এইটা আছে অসমিয়া বাংলা উড়িয়া মৈথিলি মগহি ভোজপুরি এইটা এটা অসম নামটো কেনেকে আহিল এই প্রথম অবস্থাত আমাৰ অসমীয়া শব্দটোই অসমীয়া ভাষা আৰু জাতি দুইটাকে বুজাইছে মই কিন্তু অলপ ঘৰুৱা কথা কওঁ দেই মানে ঘৰুৱা কথা মানে মোৰ ভাষাটো ঘৰুৱা কাৰণ মই খাচ গাঁৱত বোলে তাত কিবা প্ৰব্লেম থাকিলে আৰু কোনে হ'ল উপায় নাই আহি যায় স্বভাৱ এটা গতিকে মূল শব্দটো হৈছে কি মূল শব্দটো হৈছে অসম তাৰে লগত কি প্ৰত্যয় যোগ হৈছে প্ৰত্যয় যোগ হৈ এটা নতুন শব্দ সৃষ্টি হৈছে সেইটো হৈছে কি অসমীয়া ইয়াকে কি বুলি ক'লো মই প্ৰত্যয় কাক বোলে ইয়াতো যদি প্ৰত্যয় তেনেহ'লে প্ৰত্যয় কাক বোলে ইয়াতো যদিহে প্ৰত্যয় তেনেহ'লে প্ৰত্যয় কাক বোলে কোনে জানো কোৱাচোন এবাৰ শব্দ সাধাৰণৰ সৰ্গবোৰক প্ৰত্যয় বোলে কি বুলি কয় শব্দ সাধাৰণৰ সৰ্গবোৰক প্ৰত্যয় বোলে লিখি লোৱা শব্দ সাধাৰণৰ সৰ্গবোৰক প্ৰত্যয় বোলে